নমস্কাৰ, মই কিশোৰ দাস। আপোনালোক সকলোৱে জানে যে মই কৰ্কট ৰোগত আক্ৰান্ত হৈ আছোঁ আৰু মই যিহেতু চিকিৎসাৰ কাৰণে বোম্বেত আছিলোঁ, মাজতে গুৱাহাটী গৈছিলোঁ যদিও আকৌ মই বিশেষ কাৰণত বোম্বেত আহিবলগীয়া হ'ল। গতিকে মই বোম্বেতে এতিয়া উপস্থিত আছোঁ আৰু ইয়াতে ট্ৰিটমেণ্ট চলি আছে। আৰু এতিয়ালৈ মই যিমানখিনি কাম কৰিছোঁ আপোনালোক সকলোৱে মৰম কৰিছে, আশীৰ্বাদ কৰিছে, আৰু সেইটোলৈ মই আজি চাগে মোৰ মনোবলটো আজিলৈ বহুত ষ্ট্ৰং হৈ আছে আপোনালোকৰ এই আশীৰ্বাদ পোৱাৰ কাৰণে। সাহস পাইছোঁ আপোনালোকৰ পৰা বহুতখিনি, আৰু এইখিনিলৈ মই মোৰ নিজৰ এই ৰোগটোক মই পৰাস্ত কৰিবলৈ মই হেৰি কৰি আছোঁ যিমান পাৰোঁ। কাৰণ মোৰ উইল পাৱাৰটো থাকিলে মোৰ বেমাৰটো মোক হাৰাব নোৱাৰিব। গতিকে মই আপোনালোকৰ যিখিনি মৰম পাইছোঁ, আশীৰ্বাদ কৰিছোঁ, সকলোৰে কাৰণে বহুত বহুত ধন্যবাদ। আৰু মই এই বেমাৰটো হোৱাৰ আগতে মই এখন চিনেমা কৰিছিলোঁ, মোৰ মানে যিখন শেষ চিনেমা লাষ্ট কৰিছিলোঁ, সেই চিনেমাখনৰ নাম হৈছে দাদা তুমি দুষ্টবৰ। অতি সোনকালে আপোনালোকৰ মাজত আহি আছে আৰু এই চিনেমাখন হৈছে বহুত বেছি হাস্যমধুৰ আৰু ৰোমেণ্টিক হয়, বহুত ভাল পাব আপোনালোকে। মই বিশ্বাস, মোৰ দৃঢ় বিশ্বাস এইখন চিনেমা চাই আপোনালোকে সকলোৱে ভাল পাব আৰু পেচা বস্তু বুলিয়ে ক'ব লাগিব আপোনালোকে যদি চাব। গতিকে সকলোৱে চাব, মই বহুত আশা কৰিছোঁ চিনেমাখনলৈ। আৰু আপোনালোকে মৰম কৰিব, আশীৰ্বাদ কৰিব, আপোনালোকৰ তেনেকৈ আকৌ অনুষ্ঠানটোৱে আপোনালোকক মনোৰঞ্জন দি ক'বলৈ মই সক্ষম হ'ম।